দুর্গার আগমনে উল্লাসে আলিঙ্গনে মহামারী মুছে যাবে আজ। ঢাকের পিঠে পড়লো কাঠি, পুজো হোক জমজমাটি, নতুন সাজে সেজেছে আকাশ। হ্যালো ফ্রেন্ডস, মই দিবাকৰ আৰু আপোনাৰ কাছে মই দিছো এটা ভিএস লাইভ চলি আছে আমাৰ গাঁওখন। আৰু আজি গৈ আছো দুৰ্গা পূজা চাবলৈ আমাৰ অভয়পুৰীতে, মানে একদম লোকেল বুলি ক'ব পাৰি, বেছি দূৰ নহয়, অলপমান গ'লে পাম। সেইকাৰণে আজি পুৰা একদম তাৰজনকৰ লৈ ওলাইছো দুৰ্গা পূজা চাবলৈ। আৰু কিন্তু পুৰা দুৰ্গা পূজা চাই আছো, কিন্তু মানে মেলা চাব পৰা নাই, সেইকাৰণে আজি মেলা চাবলৈ গৈছো। আৰু আমাৰ অভয়পুৰী না একদম বহুত বেছি ডাঙৰ মেলা হয়, সেইকাৰণে তাতে আজি গৈছো। তো চাই থাকক, আজিৰ এই ভিডিঅ' বহুত বেছি ধামাকা হ'ব, কাৰণ লৈ গৈছো আজি তাৰজনক। আৰু লগতে আছে আমাৰ ফালে মুন্না ভাই, যোৱাকালি আহিছে আমাৰ ঘৰত আছিল, আজি আজি সি ঘৰত যাব দুৰ্গা পূজা। আমাৰ এই অভয়পুৰী অলপমান দেখাই কিনে মুন্না ভাই চাইকেল, আৰু মই এতিয়া উঠি আছো মজাকে, তাৰজন চলাই আছো ফাৰ্ষ্ট টাইম, তাৰজন নাথাকে তাৰজন চলাব। ৰাতি যিটো মানুহ হব না কি কম, একদম বহুত বেছি মানুহ হব, এতিয়া অলপ অলপ হৈ আছে, বা ৰাতি হুলস্থুল মানুহ হব, দেখা হব, চাই দেখক ভিডিঅ'। আৰু মণ্ডপটো এই যে চক, আৰু এতিয়ালৈকে মানে ৰাতি হোৱা নাই, লাহেকে হ'ব আৰু। আৰু মুন্না ভাই গ'ল এদিন ঘৰত, এইফালে মানুহ বাঢ়ি ওলাইছে, টেনচন নাই এতিয়া, এজন আহি গৈছে এজন আহি গৈছে, মানে এজন লগ হ'লে হ'ল, তথাপি গাৰ্লফ্ৰেণ্ড নালাগে নালাগে নালাগে। আচলতে মেলা চাব লাগে ৰাতি, হয় না, ৰাতি চাই ভাল লাগে, কিন্তু আমি আহিছোঁ আজি দিনতে, তথাপি মানুহ বহুত বেছি নাই কাৰণে ভাল লাগে চাই। এই মানুহ আৰু এইফালে চলি আছে গিলাচ খেলা, আৰু এইফালে দাদাহঁতে পাতিছে, আৰু নিয়মটো অলপমান বুজাই দিব। এই মেইন মালিক বোলে কৈ দে দাদা, হা তিন বল 20 টকা, তাৰপিছত আৰু এতিয়া মই খেলাবলৈ চেষ্টা কৰিম, কি হয় দেখা পাব নেকি। 20 টকা মাত্ৰ এটা পেলালে, কিবা এটা পাম, মুৰ্গী পাম। লাহে লাহে মানুহৰ একদম পুৰা সমাগম ঘটিব ধৰিছে আৰু, আৰু দোকানবিলাক চাওঁ না, একদম দোকানেই দোকান, চাৰিও ফালে পুখুৰী দোকান, আৰু এইফালে আছে এইটো চাৰ্কাছ নাকি এটা কয়, বাইক গাড়ী কিবা কিবি আছে, আৰু এইফালে এই দছিৰ কি ঘূৰণি আছে, অলপ পিছত উঠি মতে ৰাতি ৰাতি আহি আছে ট্ৰেইন ট্ৰেইন। তো ইমানে বেছি বহুত বেছি দোকান আছে, সেইকাৰণে মানে কি দেখাম কি নেদেখাম আপোনালোকক ভাবিব নাই, আৰু ময়ো কি চাম কি নাচাম তাকে চিন্তা কৰি আছোঁ। এতিয়া মাথো সন্ধিয়া হ'লে, মানে সন্ধিয়া হোৱাৰ কাৰণে ৰখি আছোঁ, ইমান মানুহ হৈছে চাওক, আৰু এতিয়া হ'ব বাকী আছে, অকল মানুহ কেইছে দেখক, মানুহে মেইন। আৰু বৰ্তমান মানুহৰ ভিৰ চাওক না কেনেকুৱা মানুহ হৈছে, মাই গড, আৰু এতিয়াতো ৰাতি ভালকৈ হোৱাই নাই, আৰু অলপ পিছত কেনেকুৱা মানুহ হ'ব এইটো ক'ব নোৱাৰোঁ মই, দেখা হ'ব। হৈ গ'ল পুৰা একদম ৰাতি, আৰু চাওক নাই, আৰু এইটো কি চাওক, এইটো কওক, আজিলৈকে মই কিন্তু এতিয়া ইয়াত উঠিব নাই, বাট নুঠো কিন্তু মই, আৰু কোনোবাই যদি উঠি গৈছে কমেণ্ট কৰি জনাব। এয়া চাওক, অ' মাই, অলপমান পিছত ইয়াৰ ওপৰত উঠি আছোঁ, একদম দৰঞ্চত দেখাব ওপৰৰ পৰা, আৰু আজি ছেকেণ্ড টাইম উঠিম চাওক না, আৰু মানুহ আজি বোলে ফাৰ্ষ্ট টাইম উঠিব নেকি, আৰু আজি ছেকেণ্ড টাইম উঠিবলৈ লৈছোঁ, আৰু মানুহ পাৰিছে আজি ফাৰ্ষ্ট টাইম, আৰু ওপৰৰ পৰা মেলা চাওঁ না কেনেকুৱা দেখি, মাই গড, মানুহ চাওক কেনেকুৱা হৈছে, এখন লাইটে লাইট, কি কম, এয়া লাহে লাহে আৰম্ভ হৈ আছে, কেনে লাগি আছে, ভয় খাব নালাগে,
মেলা চাওক মেলা আর বলে দুটো ছোৱালী এভাপুরীর দুর্গা পূজা চাই লোক এই বোলে আছে মোর জিএফটো এই বোলে মাজত এই বোলে মাজত নামি কিন্তু মজা লাগে রে বর্তমান আহ মানবহতর ঘর আর ইয়াতে পুরো একদম পেট পূজা করে নিল আর এটা যা মানবহতর ওসরতে মানে কি আছে পূজা সেবা পূজা হয়ে আছে মানে দুর্গা পূজা আর তাতে আছে আজ একদম পুরা ফাংশন ধামাকা ফাংশন হব আর আছে হদুর গুয়াহাটির পুরা আমন্ত্রিত কোকুন্ঠী গায়িকা কিনা আছে অরুণজ্যোতি ভানুপ্রিয়া গাইবা আর এখন চলা এখন বেলেগ চলা পিনে নিল আর এখানে মানবে গিফট দিছে মোক মন্দিরের সম্মুখত পুরা একদম খেচেরি দি আছে বিনামূলিয়া পুরা খাও আর আর বর্তমান আছে পুরো একদম দেখাম জুলাপি দুর্গা পূজা স্পেশাল জুলাপি জুলাপি আমি এইবিলাক কালা জুলাপি এইগুলা কেটে মারে কালা জুলাপি মানে খাই বনে জুলাপি গরম গরম খা মিঠা টেঙা টেঙা নিমক অল কম হয়েছে আজির বিশেষ আকর্ষণ এ চাও দিস ইজ মাই ফেভারিট শো Thank you.
বৰ্তমান বাজিল মানে কেইটা বাজিল দুইটা পাৰ হৈছে এতিয়া ৰাতি শুনাই মানে মৰ্ণিং হৈছে সকলোকে গুড মৰ্ণিং আৰু এতিয়া গৈছোঁ মানুহৰ ঘৰত আজি মানুহৰ ঘৰতে ৰাতি ৰ'ব লাগিব যিহেতু আমাৰ ঘৰ বহুত দূৰ হয় মোটামুটি 2 ঘণ্টামান লাগে চাইকেল চলাই গ'লে সেইকাৰণে ঘৰত নাযাওঁ আৰু তো কেনেকুৱা আপুনি ভিডিঅ' নাজানে মতে কি কয় ভিডিঅ' বেছি যদি ভিডিঅ' ভাল পাইছে লাইক কৰিছে সাবস্ক্রাইব কৰিব আজি সকলোকে বাই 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 গুড মৰ্ণিং বাই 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 বাই।